নমস্কাৰ, আজি মই আপোনালোকলৈ লৈ আনিছোঁ এটি অতি সোৱাদ লগা চাটনি আৰু এইটো হৈছে নহৰুৰ চাটনি। নহৰু আৰু শুকান ৰঙা জলকীয়াৰে বনোৱা এবিধ চাটনি। খাবলৈ বহুত বেছি ভাল লাগে। তাৰ বাবে আমাক লাগিব এনেকৈ 20 ফুটা মান নহৰু মই ধুনীয়াকৈ বাকলি গুচাই লৈছোঁ আৰু এনেকুৱা শুকান জলকীয়া। এই জলকীয়াকেইটা মই ঠাৰিডাল কাটি লৈ গৰম পানীত 10 মিনিটমান সময় তিয়াই থৈছোঁ। আপোনালোকেও তিয়াই ল'ব। সোৱাদ অনুযায়ী চেনি লাগিব আৰু আপোনালোকে চেনিটো সোৱাদটো বেলেঞ্চ কৰিবৰ কাৰণেহে দিব লাগিব, তাৰ কোনো টেষ্ট নাহে। আৰু নিমখ আদা 1 ইঞ্চমান, এয়া দেখিছে আদাৰ পৰিমাণ নিচেই কম। আদা বেছিকৈ দিলে চাটনিটো নহৰুৰ গোন্ধটো কমি যাব। এইটো আচলতে নহৰুৰ চাটনি। এইখিনি আমাক সামগ্ৰী লাগিব। তাৰ উপৰি আমাক লাগিব অকণমান মিঠাতেল। এতিয়া মই টাৱাখন গৰম হ'বলৈ দিলোঁ। টাৱা গৰম হ'ল আৰু সামান্য পৰিমাণৰ তেল লাগিব, মিঠাতেল লাগিব। এয়া দেখিছে প্ৰায় 1 টেবুল স্পুনমান মিঠাতেল, যাতে নহৰুকেইটা আমি ৰোষ্ট কৰিব পাৰোঁ। বেছি তেল একেবাৰে নিদিব, খাওঁতে অলপমান বেছি তেল লাগিব। এয়া নহৰু কেইফুটা মই দি দিলোঁ। মই ব্ৰাউন হোৱালৈকে নহৰু কেইফুটা এনেকৈ লৰাই থাকিম। জ্বলিবলৈ নিদিব, জ্বলিলে মানে চাটনিৰ কালাৰটো অলপমান বেয়া হয় আৰু অলপমান সোৱাদটো তিতাৰ দৰে হৈ যায়। জাষ্ট ৰোষ্ট কৰিলেই নহৰুখিনি হৈ যাব। কালাৰটো নহৰু চেঞ্জ হৈছে, আপোনালোকে দেখিছে। যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কৰি দিব। মই অতি সহজ ভিডিঅ' আপোনালোকলৈ লৈ আনিম আৰু এবিধ চাটনি ভাতৰ লগত দিলে সকলোৱে আপোনাৰ প্ৰশংসা কৰিব। খাই সঁচাকৈ বহুত ভাল লাগে। এয়া দেখিছে প্ৰায় নহৰুখিনি ব্ৰাউন কালাৰ হৈ গৈছে আৰু বেছি ভাজিব নালাগে। ইয়াত আদাৰ টুকুৰাকেইটা মই দি দিলোঁ আৰু এনেকৈ তিয়াই থোৱা জলকীয়াকেইটা। যিকোনো শুকান জলকীয়া ল'ব পাৰে, কিন্তু শুকান ভোট জলকীয়াহে, সেইটো নল'ব। ল'লে চাটনিটো বেছি জ্বলা হৈ যাব। এনেকৈ দীঘল দীঘল যিটো মাৰ্কেটত পোৱা যায় জলকীয়া, সেইটো ল'ব। জাষ্ট নহৰু আৰু জলকীয়াকেইটা মিক্স কৰিলে হৈ গ'ল। অকণমান গৰম হ'বলৈ দিব। মই যিহেতু চ'ক কৰিছিলোঁ, পানীত তিয়াইছিলোঁ, তাৰ যিটো পানীখিনি বা সেইখিনি শুকাবৰ কাৰণেহে মই জলকীয়াখিনি এনেকৈ মিক্স কৰিছোঁ। এতিয়া আমি এইখিনি ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পাছত মই এনেকৈ এটা গ্ৰাইণ্ডাৰত বস্তুখিনি ভৰাই ল'লোঁ। তাৰপাছত মই ধুনীয়াকৈ নিমখ দিলোঁ। নিমখ আপোনালোকে সোৱাদ অনুযায়ী দিব, যিমান পৰিমাণৰ চাটনি বনায়। মই এনেকৈ আধা চামুচমান নিমখ দিছোঁ আৰু প্ৰায় 1 পিঞ্চ। মই কৈছোঁ যে চেনিৰ ইয়াত সোৱাদ নাহে, অকল বেলেঞ্চ হ'বৰ কাৰণে জ্বলাটো চেনি আধা চামুচমান আপোনালোকে দিব। মই 1 পিঞ্চ দিছোঁ, কিয়নো মই চাটনিৰ পৰিমাণটো কমকৈ বনাইছোঁ। আৰু অলপমান আন্দাজমতে পানী। আপোনালোকে চাটনিটো যিমান কনচিষ্টেঞ্চিটো যেনেকুৱা বিচাৰে সেই পৰিমাণে পানী দিব। এয়া দেখিছে কালাৰ ইমান বেছি ধুনীয়া হয় আৰু ইমান ধুনীয়া স্মেল আহিছে মই বনাওঁতে। এবাৰ ট্ৰাই কৰি চাব। নহৰু জলকীয়া ঘৰত থাকেই আৰু একেবাৰে সহজ। এতিয়া মই এইখিনি ধুনীয়াকৈ উলিয়াই দিম। মই ভাবিছোঁ আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই ভাল পায়। যদি ভাল পায় লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। এয়া দেখিছে আমাৰ নহৰুৰ চাটনি ৰেডি হৈ গৈছে। মই পুনৰবাৰ কওঁ, আপোনালোকে পানীটো আন্দাজমতে দিব যিমান চাটনি বনায়। থেংক ইউ।